বোকাখাতত শ্ৰমিক আইন উলংঘন শ্ৰম ঘোষণাৰ পৰিণতিত প্ৰাণ গ'ল এজন দৰিদ্ৰ শ্ৰমিকৰ বোকাখাটৰ এক্সপ্লটেক ইণ্ডিয়া নামৰ কাৰখানাতো পৰিণত হৈছে মৃত্যুৰ কাৰখানালৈ শ্ৰমিকৰ নিৰাপত্তাৰ ব্যৱস্থা নকৰাকৈয়ে চলি আছে এন কে হাজৰিকাৰ এক্সপ্লটেক ইণ্ডিয়া এজন ব্যক্তিৰ কাণ্ড জ্ঞানহীনতা চূড়ান্ত হেমাহী আৰু শ্ৰমিক আৰু কাৰখানা আইনক ভেঙুচালি কৰাৰ বাবেই বোকাখাতত কৰোণভাৱে প্ৰাণ হেৰুৱাব লগা হ'ল এজন শতভোগী শ্ৰমিকে নিথৰুৱা হ'ল শ্ৰমিক পুত্ৰৰ শ্ৰমেৰে সন্মানজনকভাৱে জীয়াই থকা এটা পৰিয়াল হয় ঘটনাটো যোৱা পোন্ধৰ জুলাইৰ বিয়লিৰ স্থান বোকাখাটৰ লখৌজান বোকাখাটৰ লখৌজানৰ এক্সপ্লটেক ইণ্ডিয়া নামৰ গাড়ীৰ টেংকী বনৰ প্ৰতিষ্ঠানটোত কৰ্মৰত অৱস্থাতেই টেংকিৰ প্ৰচণ্ড বিস্ফোৰণ ঘটি ঘটনাস্থলীতে প্ৰাণ হেৰুৱাব লগা হৈছিল লখৌজানৰ ঘগ্ৰাপথাৰ গন্ধিয়াচকৰ ললিত গন্ধিয়া নামৰ শ্ৰমিকজনে ঘটনাটো মানে ময়ো আশাকৰ্মী কৰোঁ মই বোকাখাত গৈছিলোঁ গৈ মই তিনিআলিৰ নামোতে এতিয়া আহিছিলে যে প্ৰকাশ তাঁতিয়ে মানে বাইক লৈ গৈ ক'লে বাইদেউ সেই আপুনি ব'লকচোন মই কৈছোঁ মই ক'ত যাম তাৰ বোলে ভাইটি গেৰেজত অকণমান সিও নাজানে সি সেইদিনা কাম যোৱা নাই তাৰপৰাও অকণমান ফোন আহিলে বোলে অকণমান দুখ পালে ভৰি দিনাই হাতত নাজানো আমি গৈ পেলাই বলক হস্পিটেললৈ যাম ময়ো গৈ তেনেকৈ মানে তালৈ যোৱা নাই তাক ক'লোঁ যে মইতো ইয়াত সোমাই পোৱা নাই বোলে মানুহ আছে মানুহ আছে মই সোমাই গ'লোঁ যোৱাৰ পিছত মই তাত ইমানেই সুধিছোঁ মানুহখিনিক মানে কৰ্মচাৰীও আছে মানুহ বেলেগ মানুহো আছে মই সুধিলোঁ যে মোৰ ভাইটি ইয়াত পৰি পেলাই অকণমান দুখ পালে ভাইটি ক'ত আছে মই হস্পিটেল নিবলৈ আহিছোঁ কোনো মানুহে একো মোক মানে উত্তৰ নিদিলে চব মানুহখিনি মোৰ পৰা আঁতৰি গ'ল তেতিয়া মই অলপ আগে পিছে গৈ পেলাই মানে বিচাৰিছোঁ নিজৰ ভাইটি যেতিয়া মই অলপ হেৰি আৱেগিক হৈ গৈছোঁ বিচাৰি মই অলপমান আগত গৈ অলপ তেজ এডোঙা দেখিলোঁ তেজ এডোঙা দেখাৰ পাছত মই অকণমান আগবাঢ়ি গৈ দেখিছোঁ ভাইটি মানে এনেকুৱা অৱস্থা মুখখন তললৈ দি আছে মূৰৰ মূৰৰ মানে গোটেই খোলাটো উৰি নায়েই মানে আৰু এই হাত এখন এনেকৈ পৰিছে গোটেই হাত মানে পুৰা বগা মাংস ওলাই আছে তাৰপাছত আৰু মই যেনে তেনে মোবাইল উলিয়াই মানুহজনক ফোন কৰিলোঁ কামত আছিল কি ক'লোঁ নাজানো ল'ৰাক ফোন কৰি পেলাই মোক পিছত তাৰ পৰা কোনে হস্পিটেল নিলে মই একো গম নাপাওঁ পিছৰখিনি মানে মই অহাৰ পিছত সেয়া তেওঁক থানালৈ নিলে নিয়াৰ পিছত তেওঁ প'ষ্টমৰ্টন কৰিলে কৰাৰ পিছত আনিলে এতিয়া জনামতে মোৰ ধাৰণাটো হ'ল কি ইমান ডাঙৰ এটা বাষ্ট কৰিছে গোটেই গড়মূৰ গাঁৱৰ বোলে ঘৰ দুৱাৰ চব কঁপি গৈছে এতিয়া দেখামতে গোটেই তাত বহুত টিং ওপৰৰ উৰি একদম য'ত ত'ত পৰিছে পৰাৰ পাছত তাত যদি প্ৰকৃত কৰ্মচাৰীয়ে কাম কৰি আছিলে তাততো অকল সি কাম কৰা নাই তাততো কৰ্মচাৰী অলপ আছিলে আৰু সেইটো ঘটনা হ'ব বুলিতো কৰ্মচাৰীখিনিয়ে নাজানে তেওঁলোকে নিজৰ নিজৰ কামটো কৰি আছিলে ইমান টিং পাত বা কিবা এইবিলাক ঢাকন চাকন খুলি যে পৰিছে কোনো এজন কৰ্মচাৰী গাত এটা আঘাত নাই বা টিঙ এচলা কাৰোবাক পৰিছে বা কোনোবাই এজন দেখি পেলাই তাত মূৰ ঘূৰাই পৰিছে একো নাই এনেকুৱা হৈছে নেকি যে কোনোবাই গম পায় সেইটো বাছ থ'ব বুলি গোটেইখিনি বাহিৰলৈ গৈ ভাইটিক অকলশৰে এৰি দিছে নেকি তাৰপাছতো যেনিবা কোনোবাই যদি পেটল আছে বুলি গমেই পাইছিলে বা কাম নকৰোঁ গুচীয়া কোৱা শুনিছোঁ ভাইটিক কোনোবাই এজন বা দুজনে ক'লে যে নামীয়া পেটল আছে নামি নাহিলে ঠিক আছে সি অকণমান কাম আছে বুলি নামি নাহিল দুজনমানেতো চোঁচৰাই আনিব লাগিছিল তাক লগৰ যেতিয়া সদায় কাম কৰি থাকে আমিতো লগৰ মানুহক বন্ধুক নেৰু তাকতো তেনেকৈ জুজু বজকে আনিব লাগিছিল গাড়ীখনৰ ভিতৰত আছে শুনা মতে ড্ৰাইভাৰে নতুন টেংকি বুলি কামত লগাইছে তাৰপাছতে আৰু যোনজন বসু সেই বসুৱে মানে দুপৰীয়া তাক ভাত খাবলৈ এতিয়া মোক বুঢ়াইয়ে কোৱা মতে সেইটো গেৰেজৰ মালিক বুলি শুনিছোঁ সেইটো গেৰেজৰ মানে চাৰ্জত আছে আৰু ছুপাৰভাইজাৰ এতিয়া চাবলৈ গ'লে তেওঁ ছুপাৰভাইজাৰ কৰি গেৰেজটো যেতিয়া চলাই আছে তেওঁ চেক কৰি পেলাই সেই কৰ্মচাৰী কামত লগাব লাগিছিলে তেওঁ চেক নকৰাকৈ কৰ্মচাৰী কিয় মোৰ ভাইটি বুলি নহয় তাত যিকোনো কৰ্মচাৰীক তেওঁ চেক নকৰাকৈ কৰ্মচাৰী কামত লগাব নালাগিছিলে এতিয়া তেওঁ চেক নকৰি অসাৱধানৰ কাৰণে এতিয়া এজন তেনেকৈ ঢুকাই পৰিয়াল ধ্বংস কৰি পেলালে কোনো নিৰাপত্তা নাই তেতিয়াহ'লে তেওঁ দায়িত্বত থাকিও একো নিৰাপত্তা নাই কাইলৈ আকৌ হ'ব এনেকুৱা ঘটনা নোহোৱাৰ কোনো কাৰণ নাই মালিক পক্ষৰ ফালৰ পৰা তেনেকেতো কোনো অহা নাই আৰু যোনজনে এতিয়া মই খোলাকৈ কৈছোঁ যে বসুৱে দুপৰীয়া ভাত খাবলৈও তাক আহিবলৈ নিদিলে বোৱা বোৱাৰীক ফোন কৰিছে সি ইয়াত ভাত খালোঁ কিন্তু বসুৱে কথা পাতিছে বসুৱে কৈছে যে তাই অকণমান দম দিছে যে আপুনি দুপেৰে দুপেৰে কিয় ভাত খাবলৈ ৰাখে ঘৰলৈ পঠিয়াব লাগে অকণমান তেতিয়া সি ক'লে আজি আজিৰ পৰাও তাক দুপৰীয়া ভাত খাবলৈ মানে নাৰাখোৱা আজিয়ে অকণমান ইমাৰ্জেঞ্চি কাম আছে সেইটো কাৰণে বচুৰ আজিলৈ বচু পলাতক বচুৰ নাই কোনোবা গৈছিলে ঘৰ তলা মৰা বচুৰ নিউজ মানুহটো অহা নাই নে বচুৰ আজিলৈকে ফোন এটা নাই সেইকাৰণে কৈছোঁ তেওঁ যদি গাত দুখ নাই তেওঁ পলাতক কিয় আছে তেওঁ পৰিয়ালটো ওচৰলৈ কিয় নাহিলে ঠিক আছে পাব্লিকে কিবা এটা কৰিব বুলি তেওঁ অহা নে তেওঁ মোৰ লগতটো কানেকশ্যন এটা কৰিব পাৰে মই এগৰাকী আশাকৰ্মী তেওঁ মোৰ আণ্ডাৰৰ ভিতৰত আছে তেওঁতো মোক বাইদেউ বা আমুক তামুক মই যাবলৈ বিচাৰিছোঁ আমুক কিবা এটা হৈছে বোধ কৰিব পাৰে তেওঁ পৰিয়ালটোক হ'লে আজি পৰ্যন্ত কিয় অহা নাই এটা ফোন কিয় নাই এন কে হাজৰিকাও নাই অহা গাড়ীৰ টেংকি বনোৱা উক্ত প্ৰতিষ্ঠানটোত শ্ৰমিকৰ নিৰাপত্তাৰ সামান্যতম ব্যৱস্থা নথকাৰ বাবে সংঘটিত হৈছিল ঘটনাটো কেৱল নিজৰ মুনাফাৰ বাবেই দীৰ্ঘদিনৰ পৰা কাৰখানা আইনৰ উলংঘন শ্ৰমিকৰ নিৰাপত্তা জীৱন বীমা আদিৰ ব্যৱস্থা নকৰাকৈয়ে চলি আছে এন কে হাজৰিকা নামৰ ব্যক্তিজনৰ মালিকীস্বত্বত থকা এই এক্সপ্লটেক ইণ্ডিয়া নামৰ প্ৰতিষ্ঠানটো আমাৰ অনুসন্ধানত পোহৰলৈ অহা তথ্যমতে সমগ্ৰ ঘটনাটোক এক সাধাৰণ দুৰ্ঘটনাৰ ৰূপ দি গাপ দিবলৈ চেষ্টা কৰা হৈছে আইন সম্বন্ধীয় সকলো বিষয়ে আনকি কোনো ধৰণৰ নিৰাপত্তাৰ ব্যৱস্থা আৰু যাৱতীয় নথি পত্ৰ নোহোৱাকৈ প্ৰতিষ্ঠানটোত তৈয়াৰ কৰি থকা হৈছে গেছ সৰবৰাহকাৰী টেংকিউ এইটো খুব এটা মোমান্তিক ঘটনা ঘটিলে আৰু আপোনালোকে যিটো কথা কৈছে হয় ময়ো এইটো খবৰ কৰিছিলোঁ যে তাত কোনো ধৰণৰ শ্ৰমিকৰ নিৰাপত্তা নাই আজি বহুত বছৰ হ'ল সেই ইণ্ডাষ্ট্ৰীটো ইয়াত স্থাপন কৰা কিন্তু অতিশয় দুৰ্ভাগ্যজনক কথা তাত বহুত শ্ৰমিকে কাম কৰে আমাৰ গাঁৱৰে প্ৰায় পোন্ধৰ বিছজন মানুহে তাত কাম কৰে আৰু বিভিন্ন অঞ্চলৰ পৰা মানুহ আহি পেলাই তাত কাম কৰে কিন্তু সেই ইমানখিনি শ্ৰমিকে তাত কাম কৰে আৰু তাৰ যিখিনি কাম আপোনালোকে নিশ্চয় জানে যে তাত অইল টেংকাৰ গেছ টেংকাৰ এইবিলাক বনায় নতুনকৈ আৰু ৰিপেয়াৰিং কৰে গতিকে সেইটো এটা খুব এটা চেঞ্চিটিভ এটা মানে স্পৰ্শকাতৰ এটা উদ্যোগ আৰু তাত যিকোনো মুহূৰ্তত যিকোনো ঘটনা ঘটিব পাৰে বহুত বেছি হেৰিয়াৰ কাৰেণ্টৰ তাত ব্যৱস্থা আছে ইলেক্ট্ৰিচিটিৰ আৰু লগতে যিবিলাক এক্সপ্ল'চিভ গেছেই হওক পেট্ৰলেই হওক ডিজেলেই হওক সেইবিলাক লৈ পেলাই তাত কামটো হয় যিহেতু সেইবিলাক টেংকাৰৰ তাত ৰিপেয়াৰিং বা তেনেকুৱা মেনুফেক্সাৰিং তেনেকুৱা কাম কৰে আৰু অতিশয় মানে আচৰিত কথা আৰু দুৰ্ভাগ্যজনক কথা আৰু এই ক্ষেত্ৰত চৰকাৰ প্ৰশাসনৰো হেমাহি দেখি আমাৰ লাজ লাগিছে আমি এখন কেনেকুৱা দেশত মানে বাস কৰিছোঁ সেইটো নিজক মানে আমি সুধিবলৈ নিজেই লজ্জিত হৈছোঁ যে সেই তেনেকুৱা এটা উদ্যোগতো কোনো ধৰণৰ চেফটি মেজাৰ্চৰ ব্যৱস্থা নাই তাত কোনো চেফটি অফিচাৰ নাই যিখিনি তাত শ্ৰমিক আছে সেই শ্ৰমিকখিনিৰ জীৱনৰ নিৰাপত্তাৰ কাৰণে কোনো ধৰণৰ ব্যৱস্থা নাই আনকি এটা হেলমেট দিয়া বা আপোনাৰ ব্ৰইলাৰ শ্বুটযোৰ পিন্ধা চেফটি শ্বু এযোৰ দিয়া তেনেকুৱা ধৰণৰ কোনো তাত ব্যৱস্থা নাই আৰু দ্বিতীয়তে যিসকল শ্ৰমিকে তাত কাম কৰে সেই শ্ৰমিকখিনিৰ কাৰণে যিখিনি শ্ৰমিক আইনৰ অনুসৰি কৰিব লাগে তেওঁলোকক ই এছ আই চিৰ সুবিধা দিব লাগে ইঞ্চুৰেঞ্চ দিব লাগে বা তেওঁলোকক আপোনাৰ ধৰক আৰু বিভিন্ন ধৰণৰ তেনেকুৱা ই এছ আই চি পি এফৰ থাকে থাকে তেওঁলোকৰ তাত গোটেই জীৱনটো এতিয়া পোন্ধৰ বিছ বছৰ তাত কাম কৰি থকা মানুহো আছে গতিকে সেই মানুহবিলাকৰ পি এফৰ সুবিধাও নাই তেনেকুৱা ধৰণৰ কোনো মানে তেওঁলোকৰ হেৰি নকৰাকৈ একদম অমানীয়ভাৱে বব্বৰভাৱে সেই ইণ্ডাষ্ট্ৰীটো চলাই আছিলে ইমান বছৰে আৰু তাৰ যিজন প্ৰপাৰেটৰ এজন সন্মানীয় মানুহ ব্যক্তি আমাৰ তাৰ আমিও যথেষ্ট তেখেতক সন্মান কৰোঁ নৰেন্দ্ৰ কুমাৰ হাজৰিকা বুলি আমি জানো আৰু তাত যিজন ছুপাৰভাইজাৰ আছে যি সকলো কাম বনবোৰ চোৱা চিতা কৰে চাম বসুমতাৰী বসু বুলি কয় সেই মানুহজন আমি যেতিয়াই দেখোঁ তেওঁ সকলো সময়তে সুৰামত্ত অৱস্থাতে তেওঁক আমি দেখোঁ আৰু তেওঁ এই মানুহবোৰ কাম কৰিবলৈ নি আৰু মই পিছত জানিব পাৰিছোঁ সেইদিনাখন তেওঁ এই ল'ৰাটোক ভাত খাবলৈ আহিবলৈও ঘৰলৈ নপঠিয়ালে আৰু যিটো মানে টেংকিত বিস্ফোৰণ হৈছে সেই টেংকীটো বোলে পেট্ৰলৰ টেংকি আছিলে পেট্ৰ'ল খালী কৰি আহিছিলে ভিতৰত যথেষ্ট গেছ হৈ আছিলে আৰু তাত মানে জ্বলাই কৰি পেলাই বা পঠিয়াই দিলে উঠাই পেলাই ল'ৰাটোক ৱেল্ডিংটো তাত লগোৱাৰ লগে লগে ব্ৰাছ কৰি পেলাই ল'ৰাটো প্ৰায় ওপৰলৈ প্ৰায় চল্লিছ পঞ্চাছ ফুট ওপৰলৈ উৰি গৈছে ল'ৰাটো একোৱেই নাই গাটোত তেনেকুৱা ধৰণে অতিশয় মানে ৰোমাণ্টিকভাৱে ল'ৰাটো নিহত হৈছে আৰু তাৰপিছৰ পৰা অতিশয় দুৰ্ভাগ্যজনক তাতকৈও কথা যে আপোনাৰ এজন মানুহ হৈও আমি মানুহ আমি প্ৰত্যেকে আমি যেতিয়া দুঠেঙীয়া জীৱ মূৰটো লৈ আছোঁ ডিঙিৰ ওপৰত আমি মানুহ এজন মানুহ হৈ তেখেতে মানৱীয়তাৰ কোনো পৰিচয় দিয়া আজিলৈকে মানুহ ঘৰলৈ নাহিলে মানুহঘৰৰ আপোনালোকে অৱস্থা চাওক কেনেকুৱা যিজন ঢুকালে তেওঁৰ মাতৃ আছে কাণেৰে নেদে নুশুনে চকুৰেও ভালকৈ নেদেখে মানে শয্যাগত নিচিনা এগৰাকী মাতৃ আছে তেওঁৰ এমাহিমা দুটা ল'ৰা আছে যিটো ল'ৰাই মুখাগ্নি কৰিছে সাত বছৰ হৈছে ল'ৰাটোৰ বয়স আৰু এবছৰ চাৰি মাহৰ এজনী কেঁচুৱা ছোৱালী আছে পত্নীক আপোনালোকে দেখিছেই গতিকে ঘৰখনৰ পৰিৱেশ আপোনালোকে দেখিছেই গতিকে তেওঁ এবাৰ মানৱীয়তা খাতিৰত আহি পেলাই এই মানুহঘৰক মাত এষাৰ লগাব নালাগিছিলেনে আজি তিলনি আজি তিনিদিনীয়া তিলনি কৰিছে ইয়াত আৰু ৰাইজে তাৰ কাৰণে তিলনী সম্পূৰ্ণ যা যোগাৰ কৰি পেলাই তিলনি কৰিবলগীয়া অৱস্থা হৈছে গতিকে আমি আশা কৰিছোঁ আপোনালোক আহিছে খুব ভাল লাগিছে আপোনালোকৰ যোগেদি আমি চৰকাৰ প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ যে এই দুৰ্ভগীয়া মানুহঘৰৰ কাৰণে অকণমান চকু মেলি চাওক মানুহঘৰে যাতে ন্যায় পায় তাৰ কাৰণে আমি জানিব পৰা মতে প্ৰতিষ্ঠানটোৰ কোনো আনুষ্ঠানিক প্ৰশিক্ষণহীন মুখ্য কাৰিকৰ কালীমোহন বসুমতাৰী বৰ্তমান পলাতক আনকি প্ৰতিষ্ঠানটোৰ স্বতাধিকাৰী এন কে হাজৰিকায়ো জিলাখনৰ বাহিৰত থকাৰ অজুহাতত অৱস্থান কৰিছে নিৰাপদ দূৰত্বত ইফালে সমগ্ৰ ঘটনাটোক ধনীক শ্ৰেণীয়ে কৰা শ্ৰম শোষণৰ পৰিণতি বুলি অভিহিত কৰিছে জীপাল কৃষক শ্ৰমিক সংঘই লগতে পৰিয়ালটোৱে ন্যায় প্ৰাপ্তিৰ বাবে কৰিবলগীয়া যুঁজখনত সকলো প্ৰকাৰে সহায় কৰাৰ আশ্বাস প্ৰদান কৰিছে সংগঠনটোৱে জানিব পাৰিছোঁ আমাৰ বোকাখাত অঞ্চলৰে এজন উদ্যোগী এন কে হাজৰিকা যাক নৰেন্দ্ৰ কুমাৰ হাজৰিকা বুলি জনাজাত তেখেতৰ কোম্পেনীত আমাৰ ললিত গন্ধিয়া কৰ্মৰত আছিল বহু বছৰ জুৰি তাত কাম কৰিছিল আজি আমি জীপাল কৃষক শ্ৰমিক সংঘ বিষয়টো অনুসন্ধান যেতিয়া কৰিলোঁ এতিয়া আমি ইয়াৰ বিভিন্ন তথ্য আমি পোহৰলৈ আনিবলৈ সক্ষম হৈছোঁ এটা কোম্পেনী চলিবৰ কাৰণে বিভিন্ন ধৰণৰ ক্ৰাইটেৰিয়া থাকে তেনেকুৱা কোনো ধৰণৰ ক্ৰাইটেৰিয়া শ্ৰমিকসকলৰ নিৰাপত্তাৰ কাৰণে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগত ইতিমধ্যে তেওঁ অভিযুক্ত হৈছে এন কে হাজৰিকা ডাঙৰীয়া কাৰণ ই এছ আই চি কাৰ্ডখনো আজিলৈকে শ্ৰমিকসকলৰ কাৰণে কৰি দিয়া নাই গতিকে তেনে এক শ্ৰম শ্ৰম শোষণ কৰা কাৰ্যকলাপ আমি সদায় নিন্দা কৰি আহিছোঁ আমি অনতি বিলম্বে এই কোম্পেনীসমূহক আমি সকীয়াই দিছোঁ যে যি শ্ৰমিকক ব্যৱহাৰ কৰে পাঁচজনতকৈ ততোধিক যি শ্ৰমিকক লৈ যি উদ্যোগ গঢ়ি গঢ়ি তুলিছে সকলোৱে এই নৈতিক দায়িত্ব গ্ৰহণ কৰিবই লাগিব আমি এতিয়াৰ পৰা জীপাল কৃষক শ্ৰমিক সংঘই এই বিষয় বিষয়ত আমি সক্ৰিয়ভাৱে আমি মাত মাতিম কিন্তু ডাঙৰ কথাটো হ'ল একাংশ দালাল হয়তো ইয়াত পদাৰ্পণ কৰাৰ এক চন্মবেশী ৰূপ লোৱাৰ ইতিমধ্যে আমি আশংকা ঘনীভূত হৈছে কাৰণ আমি ললিত গন্ধিয়াৰ প্ৰাপ্য অধিকাৰৰ কাৰণে আমি মাতিবলৈ আগবাঢ়িছোঁ তেনেক্ষণতে আমি কিছুমান তথ্য লাভ কৰিছোঁ যে মহিলাগৰাকীক এনেকুৱা ধৰণে এটা আভুৱাভাৰীৰ কথা ক'বলৈ আৰম্ভ কৰিছে একাংশ লোকে যে তোমালোকে কেছটো তৰিলেতো বহুত দিন লাগিব কেছটো জিকিবলৈ বা কেছটো খেলিবলৈ বহুত দৌৰিব লাগিব গতিকে ক্ষতিপূৰণৰ কাৰণে আমি মালিক পক্ষক আমি কথা পাতি দি তোমালোকক কিবা এটা দিয়াই দিম এই ধৰণৰ পুতৌ পাত্ৰ কৰি পৰিয়ালটোক পুনৰবাৰ অপমান নকৰিব কাৰণে আমি জীপাল কৃষক শ্ৰমিক সংঘই সকীয়াই দিছোঁ কাৰণ তেওঁলোকৰ এটা এই এজন ব্যক্তিক জীৱন্তে হেৰুৱাইছে মাতৃ অসুস্থ অৱস্থাত আছে পানী কেঁচুৱা এটা আছে এটা সাত বছৰীয়া এটা ল'ৰাক লৈ এই বিধৱা মহিলাগৰাকী কি কৰি খাব তেওঁৰ ওপৰত যিহেতু ডিপেণ্ডেণ্ট গতিকে এই কেছ আমি ওপৰলৈ লৈ যাম আমি পৰিয়ালটোৱে গোচৰ তৰিব তেওঁলোকে এনেকুৱা ধৰণে মিছগাইড কৰিবলৈ যত্ন কৰিছে যে পৰিয়ালটো তোমালোকে কেছ নতৰিলেও হ'ব চৰকাৰে নিজাকৈ তৰিছে আমি কৈছোঁ মহিলাগৰাকী যিগৰাকী যিগৰাকী ব্যক্তিৰ পত্নী সেই পত্নীগৰাকীৰ চহীটো ইয়াত বহুত ভেলু আছে তেখেতৰ ভেলুৱেবল চহীটোক বাদ দি কোনোবাই গোচৰ দিয়া বুলি দেখুৱাই আমাৰ চকুত ধূলি মৰাৰ যি ৰাজনীতি ইতিমধ্যে একাংশ মানুহ কোনোবা ৰাজনৈতিক চক্ৰ লিপ্ত হৈছে ধনীক শ্ৰেণীক ইয়াত মানে ৰক্ষণাবেক্ষণ দিবৰ কাৰণে সেইটো জীপাল কৃষক শ্ৰমিক সংঘই আমি এই পৰিয়ালটোক গাৰ্ড দিবৰ কাৰণে আজিৰ পৰা ইতিমধ্যে আমি সষ্টম হৈছোঁ আমি ইয়াৰ প্ৰাপ্য অধিকাৰৰ কাৰণে যিমান দূৰলৈ আমি যাব লাগে আমি ইমান দূৰলৈ যাবৰ কাৰণে সষ্টম হৈছোঁ এতিয়া প্ৰশ্ন হৈছে এজন প্ৰভাৱশালী ব্যক্তিৰ ধনবল আৰু ৰাজনৈতিক প্ৰভাৱৰ মেৰ পেছত ন্যায় পাবনে দুৰ্ভগীয়া পৰিয়ালটোৱে বোকাখাটৰ পৰা পল্লৱ হাজৰিকাৰ ৰিপৰ্ট আপডেট নাও